বৰ্তমান আপোনালোকে দেখিছে মই কম্পিউটাৰত বহি আছোঁ, মোৰ যি নেক্সট আহিবলগীয়া ভিডিঅ' এডিট কৰি আছোঁ, প্ৰায় আধামান হৈ গৈছে আৰু আধা কাম বাকী আছে। সেই হেতুকে আজি হয়তো আপোনালোকৰ মাজত ভিডিঅ' আনিব নোৱাৰিম। অহাকালি 10 বজাত মোৰ ভিডিঅ' পাই যাব, গতিকে মোৰ এই চেনেল চাই থাকিব। আৰু যোৱাকালি আজি আৰু ভিডিঅ' দিব নোৱাৰোঁ, কাৰণ আপোনালোকে গম পাইছে মই ভিডিঅ' জড়িত কৰি দিছোঁ। তেনেকৈ মই মোবাইলত এডিট নকৰোঁ, প্ৰায় যি কওঁ কম্পিউটাৰতে এডিট কৰোঁ। মোবাইলত কৈ থাকোঁতে কেনেকৈ মোৰ ফুটেজবিলাক ডিলিট হৈ গ'ল আৰু আপলোড দিয়া ভিডিঅ' মোৰ ডিলিট হৈ গ'ল, সেয়েহে আপোনালোকৰ মাজত নিব নোৱাৰিলোঁ। সেয়েহে মই দুঃখিত আপোনালোকৰ মাজত ভিডিঅ' নিব নোৱাৰাৰ কাৰণে। আৰু অহাকাইলৈ এটা ফাটাফাটি ভিডিঅ' আপোনালোকৰ মাজত নি আছোঁ, চাবলৈ নাপাহৰিব। প্ৰায় 10 বজাত আৰু আজিলৈ নমস্কাৰ।